ময়ো আকাশৰ দুৱাৰ ৰখি আছিলোঁ। মেঘ তৰা নক্ষত্ৰ খচিত আকাশলৈ চাই কেতিয়াবা গানো গাইছিলোঁ হ'বলা। তেতিয়া মোৰ বয়স আছিল 20 বা ঠিক তেনেকুৱাই কিবা এটা। তাৰ পিছত কেতিয়া যে তৰাবাহী মেঘবোৰ গুৰি গুৰি হৈ ক্ৰমে নিশেষ হৈ গ'ল, ক'লে যে নিষ্ঠুৰ নখেৰে ছিঙি থৈ গ'ল নীল নক্ষত্ৰ। আকাশতকৈ সঁচা হ'ল মোৰ আতংক। প্ৰেমতকৈ মহীয়ান হ'ল নিৰক্ত কিছুমান শব্দ। আজি বয়স গৈ গৈ দুকুৰিৰ ওচৰত মই আকৌ থমক খাই ৰ'লো। হাতৰ মুঠিৰ আহত গোলাপ পাহলৈ চাই ভাবিছোঁ, মই আজন্ম তোমাৰ এই গানৰ কবি, হৃদয়ৰ মোৰ নীল নক্ষত্ৰৰ আনন্দ।